নমস্কাৰ সকলোকে মোৰ চেনেললৈ স্বাগতম জনাইছোঁ। আৰু আজি ভিডিঅ'টো হৈছে কি চাহ চিঙৰা ঘুগুনি পিঁয়াজি বিক্ৰী কিদৰে আপুনি ডেইলি 1500 পৰা 3000 টকা ইনকম কৰিব পাৰে, তাকে মই ভিডিঅ'টো বনাইছোঁ। আৰু ভিডিঅ'টো আপোনালোকে শেষলৈকে চাব, আৰু যিসকলে নেকি চাকৰি নাই কি কৰি খাম বুলি চিন্তা কৰি আছে তেওঁলোকে ভিডিঅ'টো ভালদৰে চাব, কিবা এটা আপোনালোকে শিকিব পাৰিব বুলি মই ভাবোঁ। তেতিয়াহ'লে বলক খীৰোদাৰ দোকানলৈ সোমাই যাওঁ আৰু দাদাৰ লগত কথা পাতোঁ অলপ। এইফালে আমাৰ দাদাই বনাইছে, এইফালে খীৰোদা। খীৰোদা কি বনাইছে? ঘুগুনি ঘুগুনি বনাইছে এইবাৰ। আৰু এইটো কি? দুইটা ঘুগুনিয়ে আৰু ইয়াতো আছে। কিমানমান ঘুগুনি বনায় আপুনি? 6 কেজি 5 কেজিমান বনায়। প্ৰায় 5টামান বজাৰ পৰা পূৰা ভিৰ হৈ যায় মানুহ, ভিৰ হৈ যাব। আৰু আপোনাৰ 8টা 8টা শেষ হৈ যায় চাগে, শেষ হৈ যায় ন? আৰু কি কি বনায়? পিঁয়াজী পিঁয়াজী বনাওঁ, আপোনাৰ ভেজ চপ বনাওঁ, চিকেন চপ বনাওঁ, চিকেন চপ বনাওঁ, চিংৰা বনাওঁ, চিংৰা বনায়। বইলিং খাবলৈ বহুত টেষ্টি, মই খাইছোঁ। মই প্ৰায় মানে দাদাৰ দোকানত আহি আহি গধূলি খাওঁ, সেইকাৰণে আহিলোঁ। অলপ ভিডিঅ' এটাই বনাম বুলি ভাবিলোঁ আপোনাৰ দোকানখন। তাৰপিছত এইটো চপটো 10 টকাই চাগে, চিকেন চপটো 20 টকা। অঁ, চিকেন চপটো 20 টকা ল'ব লাগিব, বাকীবিলাক 10 টকা। পিঁয়াজী 10 টকা, ঘুগুনি প্লেট 10 টকা, চিংৰা 10 টকা। এয়া দেখিছে কিমান ধুনীয়াকৈ বনাই আছে এইবিলাক। এই টেবুলকেইখন দেখিছে, অলপ পিছত পূৰা বহিবলৈ জেগা নাইকিয়া যাব মানুহ। গধূলি 5টামানৰ পৰা ভিৰ হৈ যায়, ৰাণী হয় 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 ইয়াত। মই গধূলিকৈ অলপ দেখাবলৈ চেষ্টা কৰিম। এতিয়া প্ৰায় 4টামান বাজিছে, এতিয়া অহা নাই মানুহবিলাক। দাদা আপুনি বনাওক, মই অলপ ভিডিঅ' লৈ লৈছোঁ আপোনাৰ দোকানখন দেই। এই দেখিছে এইবিলাক যিমানকেইখন টেবুল আছে এইকেইখন গোটেইকেইখন পূৰা মানুহ নধৰা হৈ যাব, আপুনি ইয়াতে ৰখি থাকিব লাগিব। দাদা আপোনাৰ এনেই ঘৰ ক'ত? ওচৰতে নেকি? মোৰ ঘৰ কলিয়াপানী। কলিয়াপানী যোৰহাটৰে হয়? যোৰহাটৰ হয়। আৰু ইয়াতে মানে কি ৰুম লৈ লৈছে? ইয়াত থাকি লৈছে। আপুনি অকলে নেকি, আৰু কোনো হেল্পাৰ নাই? বৰ্তমান অকলেই গৈ থাকোঁ, মানুহ এজন আছে বাৰু লগতে। মানুহ এজন আছে, হয় হয়, অলপ কষ্ট হয় আৰু। এইফালে চিঙৰা বনাবলৈ ৰেডি কৰি থৈছে, আৰু আধা ঘণ্টামান পিছত হৈ যাব চাগে। চিঙৰা পাতি আছে, আৰু এটা এইটো চাইডে চিঙৰা বনাই আছে। এইবিলাক ঘুগুনি, এইফালে চিংৰা পূৰা তেলত দি থৈছে। অঁ, এইবিলাক কোনোবা অৰ্ডাৰ দিছে নেকি? অঁ হয় হয় হয়, ৰেগুলাৰ কাষ্টমাৰ আছে। আৰু মই আহিলে প্ৰায় দেখোঁ, মানে আহি পিনি দাদা মোৰ পেকিংটো দিয়ক বুলি কোৱাই শুনো, মানে আগতীয়াকৈ ফোন কৰি থৈ দিয়ে। এতিয়া মই খাই লওঁ। আৰু এয়া ঘুগুনি আহি গ'ল, দেখিছে মছলা ইমান নাই, আৰু পিঁয়াজ দিছে, আৰু এইফালে জ্বলা চাটনি আছে, আপুনি ল'ব পাৰিলে লৈ লওক আৰু পূৰা টেষ্টিকৈ খাওক। দেখিছে মছলা ইমান নাই, এইটো ৰাজমাহ দিছে চাগে। দাদা এইটো ৰাজমাহ নেকি? কাবলি বুট আৰু ৰাজমাহ আছে, আৰু মটৰ আছে ন? ঠিক আছে। আৰু চাহ একাপ খালোঁ, চাহ একাপো বহুত টেষ্টি। আৰু এই দাদাজনে যিদৰে সৰু সুৰাকৈ এটা ব্যৱসায় কৰি আছে, কৰোঁ বুলিলে আপোনালোকেও পাৰিব। আপোনালোকে কিভাৱে নাজানো, মোৰ ভিডিঅ'টোৰ জৰিয়তে আপোনালোকক মই দেখাবলৈ বা বুজাবলৈ চেষ্টা কৰিছোঁ। আৰু যিসকল যুৱক ঘৰতে এনেই আছে, কাম নাই চাকৰি নাই বুলি চিন্তা কৰি আছে, বা যুৱতীসকলে এনেকৈ সৰু সুৰাকৈ কিবা এটা ব্যৱসায় কৰিব পাৰে, দাদাজনে যেনেকৈ কৰি আছে, দাদাজনে এটা ভাল টকা উপাৰ্জন কৰি আছে। চাহ ঘুগুনি পকৰি চিঙৰা বিকি এনেকৈ যিকোনো ব্যৱসায় কৰিব পাৰে। আপোনালোকে কোনো লাজ কৰিব নালাগে, কামৰ কোনো সৰু ডাঙৰ নাই, আৰু কৰ্মই ধৰ্ম। গতিকে আপোনালোকে ভিডিঅ'টো চাব আৰু মই দেখাবলৈ চেষ্টা কৰি আছোঁ। ভিডিঅ'টো চাওক ভালদৰে, কিবা এটা শিকিবলৈ পাৰিব, আৰু মানে কাম কৰাৰ উৎসাহ এটা পাব, যদিহে আপুনি ভালদৰে বুজিব পাৰিছে যে হয় কিবা এটা কাম কৰিলে মই মানে উপাৰ্জন কৰিব পাৰিম বা পৰিয়ালটো চলাব পাৰিম বুলি ভাবে যদি, তেতিয়া ভিডিঅ'টো ভালকৈ চাওক আৰু কিবা এটা শিকিবলৈ পাৰিব, আৰু কোনো লাজ কৰিব নালাগে। মই আকৌ এবাৰ কৈছোঁ। আৰু এইফালে লাহে লাহে কাষ্টমাৰ আহিবলৈ ধৰিছে, আৰু মানে দাদা ইয়াত যিকেইজন নেকি ৰেগুলাৰ কাষ্টমাৰ, সিহঁতে ফোন কৰিও কৈ দিয়ে যে পিঁয়াজী হওক ঘুগুনি হওক ৰেডি কৰি থ'ব, পেকিং কৰিও লৈ যায়, খাবলৈ বহুত টেষ্টি হয়, সেইকাৰণে আহে। আৰু ইয়াৰ দাদা এই কি ভাতো পায় নেকি? অঁ অঁ অঁ, দুপৰীয়া ভাত পায়, কিন্তু মেডিকেলৰ ওচৰত ন, ইয়াত বনাই মেলি লৈ যায় তাত। অঁ ইয়াতে খায়, আচ্ছা। আপোনাক ফোন কৰি অৰ্ডাৰো দিয়ে ন, আগতীয়াকৈ গম পাই যায়। সেইফালে বনাই আছে, আপুনি কি অৰ্ডাৰ নিব আহিছে নেকি? অৰ্ডাৰ দিছে, অঁ ঘুগুনি দিম ল'বলৈ, খাবলৈ টেষ্টি হয় ন, হয় হয়।
এয়া দেখিলে এফালৰ পৰা আহিব, এফালৰ পৰা যদি আহে জেল পাৰ হয়, আৰু এইফালে আছে ৰেল গেটটো, এইটো এফালৰ পৰা আহিলে মেডিকেলৰ পৰা অলপ ফালৰ পৰা আহিলে ৰেল গেট পাৰ হ'ব লাগিব। আৰু ইয়াত দেখিবলৈ পাইছে দাদাৰ দোকানলৈ এটা দুটাকৈ কাষ্টমাৰ ভিৰ হৈছে, আৰু এতিয়া বাজিছে প্ৰায় 5:20 হৈছে, আৰু আৰু 6টামান বাজি যোৱাৰ লগে লগে পূৰা ভিৰ হৈ যাব। ইয়াত দেখিছে এটা দুটাকৈ আহি আছে কাষ্টমাৰ। আৰু ভিডিঅ'টো চাই আপোনালোকৰ কেনেকুৱা লাগিছে কমেণ্ট কৰিব। আৰু দাদাই অকলে, মানে কোনো হেল্পাৰ নাই, অলপ কষ্টও হয়। দেখিছে এই আৰু দাদাৰ যাতে ব্যৱসায় এইদৰে ভালদৰে চলি থাকে আগলৈকে, তাকে কৈ মোৰ ভিডিঅ'টো সমাপ্ত কৰিছোঁ। তেতিয়া আজিলৈ আহিছোঁ, ধন্যবাদ।